আপোনালোকেও গাহৰি মাংস খাই ভাল পায় নেকি? সাৱধান হওক, গাহৰি আৰু ফল মূলত আহিছে নিপা ভাইৰাছ, কুঁৱা পৰ্যন্ত হ'ব পাৰে আক্ৰান্ত। এতিয়া গাহৰি মাংস আৰু ফল মূল খাওঁতেই সাৱধান হওক, গাহৰি আৰু বাদুলিত আহিছে নিপা ভাইৰাছ। গাহৰি আৰু বাদুলিৰ পৰা নিপা ভাইৰাছ মানুহলৈ বিয়পে। এটা বাদুলিয়ে খোৱাৰ ফলত আহিছে ভয়ংকৰ নিপা ভাইৰাছ, জীৱ জন্তুৰ পৰা দূষিত খাদ্যৰ জৰিয়তে মানুহলৈ সংক্ৰমিত হয়। এটা ভাইৰাছবিধ কেনেধৰণে বিয়পে আৰু লক্ষণবোৰ কি কি জানক। তীব্ৰ জ্বৰ হ'ব, লগতে বমি আৰু শ্বাসতন্ত্ৰৰ সংক্ৰমণ, আৰু মগজু ফুলিব পাৰে, যাৰ ফলত কোমা পৰ্যন্ত হ'ব পাৰে। এটা ভয়ংকৰ বিষয় এইটো যে নিপা ভাইৰাছৰ কোনো ভেকচিন নাই। এটা যিবোৰ ফল আধা খোৱা হৈছে বা চৰাই বা জন্তুৰ দ্বাৰা খোৱা হৈছে, এনে ফল নেখাব। খোলা বাচন বৰ্তনত ৰখা পানী সেৱন নকৰিব। লগতে কেৰেলাত ডিটেক্ট হৈছে নিপা ভাইৰাছ। এনে শনিবাৰে মালাপ্পুৰম জিলাত এটি 14 বছৰীয়া শিশুৰ সংক্ৰমিত হৈছে এই ভাইৰাছত। এখন ব্যক্তিগত চিকিৎসালয়ত ভেণ্টিলেটৰত আছে শিশুটি। এটা কেৰেলাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্দে প্ৰকাশ কৰিছে এই বিষয়ে। এটা গাহৰি মাংস আৰু ফল মূল খাওঁতে সাৱধান হওক, গাহৰি আৰু বাদুলিত আহিছে নিপা ভাইৰাছ।